everyone, welcome to my another video. Aru saag bota diye ase. Aram moya somur bare pis phale. Ar apnalogok dekham ki baki bi ase. Edal saag amar am gos, ekdom tiklu am gos aru tiklu am gosot etae am lagise. Etu saag moi zoom kori dekhao. Iya, aru etu lengra am. Ammai rusil, manu mor hahuai rusil. আমি এবাৰ এটো আম প্ৰথম লাগিছে আৰু এটো টেষ্ট কৰিছাম এবাৰ আৰু এবাৰ আমাৰ দেৰিকে লাগিছে নেমুবিলাক বহুত দেৰিকে লাগিছে এবিলাক সব টেঙা লাগি আছে আৰু ইয়াতে লাগি আছে আৰু এডাল আমাৰ ঠুকুৰি ঠুকুৰি টেঙাৰ গছ আৰু বতা দি আছে ধুনীয়া অমৃতা পাণ আৰু এইবিলাক ভাত কেৰেলা খাইছোঁ বহুত ভাত কেৰেলা খালোঁ আৰু এতিয়াও লাগি আছে আৰু বহুত আছে ভাত কেৰেলা আৰু এডাল আমাৰ লেচু লেচু আমি আগতেই খাই শেষ কৰি দিলোঁ মানে অলপ টেঙা থাকোঁতেই বহুত কেৰকেটুৱা কেৰকেটুৱাৰ কাৰণে আমি মানে লেচু ভালকৈ খাব নাপালোঁ টেঙাতে খাই খাব লগা হ'ল আৰু মানে মিঠা কৰি খাব নোৱাৰিলোঁ আৰু কেৰকেটুৱাই বহুত চাফাই কৰি দিছে আৰু আম গছত বহুত আম লাগি আছে তথাপি কেৰকেটুৱাই চাফা কৰে মাজে মাজে চাফা কৰিলেও আমি টেঙাতে খাইছোঁ কিছুমান আৰু পকিব দিছোঁ অলপ অলপ মানে পোক হৈ যায় আম গছ আমত আৰু এডাল আছে আম গছ এডাল আৰু দিয়া কাৰণে হাঁহবিলাক যাবলৈ সোমাইছে আৰু এইবিলাক পথাৰ চব কি ধুনীয়া সোণাৰো ফুলি আছে সোণাৰো গছ কি ধুনীয়া বতাহ দিছে এইবিলাক সোণাৰো ভাল লাগে সোণাৰো ফুলিলে বহুত ধুনীয়া দেখি আৰু এইবাৰ আমাৰ চব্জি একদম একো হোৱা নাই মানে কিবা অলপ লাগিব ধৰিলে গছবিলাক কিবা কাটি দিয়ে একো চব্জিয়ে হোৱা নাই যোৱাবাৰ বহুত খাইছিলোঁ কিবাকিবি ইয়াতে আব্বাই খেতি কৰিছে ভোট জলকীয়া তাৰপিছত বেঙেনা ইয়াতে আব্বাই খেতি কৰিছে মধুৰি লাগিব মই দেখাই নাছিলোঁ আজিয়ে দেখাবলৈ লাগি যায় ধানৰ দিনত সেইকাৰণে মই ভাবিছোঁ তাতে ৰুলেতো মৰি যাব গতিকে ইয়াতে ৰুৱাই ভাল আৰু মই এনেকৈ ৰুইছোঁ আৰু তাতে মই দিছোঁ পুদিনা হৈ আছে যোৱাকালি দিছিলোঁ মই
ডিজাইনার ওয়াকার নতুনকে আনি দিছে আর তাইর সারিখন মান হল এখানে দি এখন স্ট্রোলার আছে ঝুলনা এইবিলাক তো পার হয়ে গেল এখনত এতিয়া তাই পিছফালে যাওয়া করেছে মানে আগফালে যাব নোয়ারে তাই শিকা নাই তারমানে পিছফালে যাইতে গেলে আবেলি সময়ত মানে এনেকে বাহিরত ওলাই দিই বাবা চা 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 এইজনী হৈছে মনুৰ বাইটি ইয়া বাইটাৰ লগত খেলি আছে ই বাবা বাবা বাইটি তোমাক লৈ গৈছে চা বাবা অ এই দিয়া তুমি এই দিয়া তাই যাব চাওচোন পিছফালে নিজে নিজে যাব তুমি এই দিয়াচোন আমি এৰি দিয়া পুরা যাবো এতিয়া চাই থাকো পিছফালে চাওচোন